Hello everyone. So welcome to this channel. This is Ranjul Sharma. So সকলোকে অভিনন্দন জনালো. So আজি বঢ়িয়া আকৌ another great start to this week, to the new week. আজি Monday. You can see market almost কিমান আজি 307 পইণ্ট ওপৰ 1.32% ওপৰ after almost the last entire week we had given almost কিমান 1000 points ওপৰ যোৱাৰ পিছত another great start to this week, and I don't know, hope this sustains, but let's see why কেলে Indian markets to ইমান ওপৰলৈ উঠিলে, and can it sustain? What are the major things what are the major things we look into, or especially মই কি বস্তু চাওঁ normally যিটো কাৰণে মই কেনেকৈ ধৰণে ট্ৰেড কৰোঁ বা কেনেকৈ ধৰণে মই ইয়াক চাওঁ. So let's see in this video. So এনেই মোৰ I have been like মোৰ লগৰবিলাকক মই সুধিয়ে থাকে মই আজি কি হ'ব এই দাদা মাৰ্কেট দাদা বা ভাইটি বা যিয়ে হওক মোক সোধে যে মাৰ্কেট ওপৰলৈ যাব ছাষ্টেইন হ'ব নাই, কেলৈ ইমান পৰিছে, কি কৰোঁ, ইনভেষ্টমেণ্ট বন্ধ কৰি দিওঁ, চব উলিয়াই দিওঁ মই, আৰে মোৰ কোনোবা এটাই মানে মই এইটো ষ্টকত ইমান কিনিলোঁ, মোৰ ইমান পৰি গ'ল, ইমান কি হ'ল কি নাই. চ' I thought I'll make these videos to চবৰে কাৰণে. And মই নিজকে মানে it's not about কি I know everything, it's just that কি I have whatever I have learned, মই যি শিকিছোঁ, I have been involved in the stock markets for the last almost 12-15 years, and I'm not a guru, but I can be your guide, and what worked for me, I have investments almost upwards of a couple of crores, so সেইটো কাৰণে I'm sure, and this is one of my like যদিও মোৰ আৰু বেলেগ কিবা কিবি কৰোঁ মই বেলেগ এটা দুটা বিজনেছো আছে, বাট অলমষ্ট 70-80% অফ মাই টাইম মই যিয়ে কৰোঁ এইটো এণ্টায়াৰলি ইনভলভ ইন দিছ, এণ্ড মই নিজৰ লাইফটো মোৰ নিজৰ এজ এ এটা বিজনেছ হিচাপে চাওঁ, আৰু গোটেইটো মই কেনেকৈ ধৰণে মোৰ এণ্টায়াৰ ফাইনেন্সিয়েল প্লেনিংটো কেনেকৈ হেণ্ডেল কৰোঁ, এণ্ড ষ্টক মাৰ্কেট ইজ এ মেজৰ পাৰ্ট অফ দ্য এণ্টায়াৰ ফাইনেন্সিয়েল প্লেনিং. চ' let's see মই কেনেকৈ চাওঁ. মই নৰ্মেলি কি হয় কি মই এভৰিডে আই এম অলৱেজ ইনভেষ্টেড, মই যিহেতু ক'লোঁ তোমালোকক যে মোৰ হিউজলি আই এম ইনভেষ্টেড ইন দ্য ষ্টক মাৰ্কেট, এণ্ড আই হেভ গট এ হিউজ পৰ্টফলিঅ'. Secondly, I also do trading, যোনটো মই actually I do hedging with options, মই futures নকৰোঁ, I do a lot of hedging with options, long term options, short term options. মই intraday নকৰোঁ, but sometimes কি হয় কি কেতিয়াবা মই ট্ৰেডটো ল'লে intraday কেতিয়াবা যদি প্ৰফিটটো পাই যাওঁ তেতিয়া মই অফক'ৰ্ছ I get out. তাৰপিছত কি বুলি কয় মই ইনফেক্ট মই ছেকেণ্ড পইণ্ট মই এইটো ক'ব বিচাৰিছোঁ যে মই ষ্টকছত মষ্টলি ইনভেষ্ট নকৰোঁ. আই এম এ বিগ ফেন অফ ETFs. চ' future videos of of course মই কম কৰোঁ what is ETFs and what are the ETFs which I look into, and how do I invest, what are the various almost 7-8টা বা 8টা strategies চলি থাকে ETFৰ যিটো মই কৰোঁ. এনিৱে লেটছ চি মই কি চাওঁ. মই মেইনলি ইনভেষ্টেডটো থাকোঁৱেই. চ' 3:30 বন্ধ হোৱাৰ পিছত মই ৰাতি মই নিজৰ জিম বা খেলিবলৈ কেতিয়াবা যাওঁ, আৰু ৰাতি শোৱাৰ আগতে মই এইটো চোৱা এই গিফ্ট নিফটি যিটো আছে এইটো চি কেন চি দিছ ইজ দ্য গিফ্ট নিফটি, এইটো সদায় চাওঁ. এইটো উইকলি লগোৱা আছে, চ' ইয়াত আমি চেঞ্জ কৰি দিওঁ, এইটো আৱাৰলিলৈ চেঞ্জ কৰি দিওঁ, এইটো আৱাৰলি বা ডেইলিও তুমি হেৰি কৰি ল'বা, এইটো আৱাৰলি এতিয়া এনেকৈ. চ' নাও ইফ ইউ কনভাৰ্ট টু আৱাৰলি, চ' আৱাৰলিটো চাওঁ কি মাৰ্কেট ৰাতি কেনেকুৱা কি কৰি আছে, কিবা পৰিছে নেকি, কিবা কেনেকুৱা ধৰণৰ. চ' গিভছ মি এ ৰাফ আইডিয়া. অলদো গিফ্ট নিফটি এইটো যোনটো হয় এইটো অ'ভাৰনাইটো চলে, ৰাতি অলমষ্ট 12:30-1 o'clock যেতিয়া শেষ হয়, এলং উইথ দ্য US ফিউচাৰ্ছ. এইটো মষ্টলি কেলৈ এইটো কাৰণে চাওঁ, কেতিয়াবা কি হয় কিবা ডাঙৰ কিবা যদি ইনচিডেণ্ট হৈ নাযায় ৱৰ্ল্ড মাৰ্কেটছত, কেতিয়াবা কি হয় তেতিয়া মোক গিফ্ট নিফটি অলমষ্ট 1000 points 2000 points বা 300-400-500 points পৰি থাকে আৰ্লি মৰ্ণিং. এইটো সেইটো ৰাতি কেতিয়াবা পৰি থাকে. চ' সেইটোৱে আমাক এটা আইডিয়া দি কাইলৈ মাৰ্কেট কেনেকৈ খুলিব বা কি হ'ল, তেতিয়া মই এটলিষ্ট চাওঁ কি নিউজটো কিবা হ'ল নেকি, ৱৰ্ল্ড মাৰ্কেটত কিবা এটা হ'ল নেকি, সেইটো কাৰণে মাৰ্কেট পৰিছে নেকি. নেক্সট ডে মই যেতিয়া ৰাতিপুৱা শুই উঠোঁ মই আকৌ সেই গিফ্ট নিফটিটো আকৌ খুলি চাওঁ কি কিবা আনটুৱাৰ্ড ইনচিডেণ্ট হৈ যোৱা নাই. ফৰ এক্সাম্পল মই এটা যদি এক্সাম্পল হিচাপে বুজাব বিচাৰোঁ, ছাপ'জ আমাৰ যেতিয়া এই বালাকোট ষ্ট্ৰাইকটো হৈছিলে, অল অফ এ ছাডেন মাৰ্কেট বহুত পইণ্টছ অলমষ্ট 1000 points তললৈ পৰি গৈছিলে, এণ্ড তেতিয়া আমি তেতিয়া মই যেতিয়া চাইছিলোঁ তেতিয়া কি হ'লনো কালি ৰাতি, তেতিয়া আমি গম পালোঁ অ'কে ৰাতি মিডনাইট বালাকোটত ষ্ট্ৰাইক হৈছিলে, ৰাতিপুৱা হুলস্থুল গোটেই হেৰিত ইণ্ডিয়ান মাৰ্কেটছত. এনিৱে চ' ডেট ইজ মই চাওঁ গিফ্ট নিফটিটো চাওঁ, আৰু ৰাতি মই হেৰি কৰোঁ. ছেকেণ্ডলি মই এতিয়া মাৰ্কেটটো তুমি যদি চোৱা হেৰি কৰি, চ' দিছ ইজ দ্য মাৰ্কেট হুইচ ইজ মই এইটো ডেইলি হিচাপে, চ' মাৰ্কেট ইজ অলমষ্ট ৰিচড, এইটো আৱাৰলি, এইটো মই ডেইলি হিচাপে হেৰি কৰি কৈছোঁ.
ঠিক আছে ডেইলি হিচাপত এইটো যদি চোৱা মাৰ্কেট মাৰ্কেটে মই হেৰি কৰি মাৰ্কেটে ল' বনালে তোমাৰ ইয়াত হেৰি 21,958 958 মান ধৰিলোঁ তাৰপিছত তোমাৰ মাৰ্কেট কণ্টিনিউৱাছলি ওপৰলৈ গৈ আছে ইনফেক্ট ইয়াত আকৌ 4-5 দিন ইয়াত অলপ কনচলিডেশ্যন হ'ল এণ্ড ফাইনেলি এই ল'টো 22,355 ফাইনেলি এইখিনি এটা কনচলিডেশ্যন অলমষ্ট 6 days more than 1.5 weeks কৰাৰ পিছত মাৰ্কেট ফাইনেলি এটা ব্ৰেকআউট দিলে ইট ৱেণ্ট আউট ফৰ অলমষ্ট 6 days 1 2 3 4 5 days and this is the 6 green candles so now finally we are at this junction where like again আৰু এটা resistance এটা আহিছে resistance এটা আহে where 21 সবেই কৈ আছে 23,800 is a major resistance এইটো যদি ব্ৰেক কৰে then the next level is almost 22,200 or so and then finally the final resistance will be 22,800 এতিয়া চাও মাৰ্কেট যদি 24,800 যায় নে না যায় but these are the various stages where the market will go মই মেইনলি ইয়াত কি হয় মই আই পুটে এইটো য'ত তোমালোকে যোনটো দেখিছা দিছ ইজ কল্ড ছুপাৰ ট্ৰেণ্ড মই অলপ ছুপাৰ ট্ৰেণ্ডত মই ট্ৰেডিং কৰোঁ সেইটো মই পিছত বুজাম মোৰ অলপ কণ্ট্ৰা ট্ৰেডিং এটা আছিলে তেনেকৈ ধৰি লওক মই ইয়াত যেতিয়া সেই গোটেই যেতিয়া ৰেডত থাকে মই তেতিয়া বাইং কৰোঁ কণ্টিনিউৱাছলি আই কিপ বাইং এণ্ড when it goes to green I start selling a little bit or sometimes I keep holding also I do not buy anymore for example এইটো যদি চোৱা এইটো almost October 22nd I had to keep buying I had to start my buying it super trend negative gusi gol so I'll keep buying I continuously keep buying and finally it is so when there will be a green breakout I should not buy anymore but because yat ki hobo because this green jetia breakout hobo it will be lower than the one jot over red ole breakdown hoise tetia moi I'll continue to keep buying for example yat jodi tumi swa আগত আছে মই তোমাক দেখাই আছোঁ এইটো মই ছুপাৰ ট্ৰেণ্ডটো কেনেকৈ কৰোঁ ইয়াত ছাপ'জ এগেইন দ্য ছেইম ষ্ট্ৰেটেজি যেতিয়া তোমাক ৰেডলৈ যায় মই আই ষ্টাৰ্ট বাই এণ্ড আই হিয়াৰ আই ষ্টপ অৰ আই চেল মই ছেইম ষ্ট্ৰেটেজিটো ষ্টকছতো ইউজ কৰোঁ আই ষ্টাৰ্ট বাইং হিয়াৰ এণ্ড দেন when it goes to green I sell the stock ঠিক আছে চ' ইন দিছ পাৰ্টিকুলাৰ কিমান দিলে মই যদি তোমালোকে যদি চাব লাগে তোমাৰ এইটো চাব পৰা 7% ইন 25 bars মানে 25 দিন 36 days তোমাৰ 7% which is a very very good return almost one month 10 days তোমাক 7% return এটা দিয়ে so this is mainly I use for stocks ঠিক আছে and market and Nifty for investment again Nifty টো মোৰ বহুত various strategies চলে য'ত মই ইউজ কৰোঁ এইটো তোমাক maybe in future videos I will cover that so anyway আজি চাই লওঁ আমি মেইন কিটা বস্তু চাওঁ so Nifty এইটো আমাৰ মোৰ এইটো হেৰিত চলি আছে বঢ়িয়াকৈ কাৰণ ছুপাৰ ট্ৰেণ্ডটো দেখাই আছে এইটো মই কণ্টিনিউৱাছলি বাই কৰিব লাগে so finally I can feel ki okay this is going to get into the green zone which is very good zone for me ঠিক আছে তাৰ উপৰি মই ইণ্ডিয়া ভিক্সটো চাওঁ ইণ্ডিয়া ভিক্স ইজ বেচিকেলি দ্য ভলিটাইলিটি ইণ্ডেক্স হুইচ ইজ লাইক ফিয়াৰ ফেক্টৰটো কিমান আছে হুইচ ইজ এ মেজৰ ইণ্ডিকেটৰ অফ কি মাৰ্কেট ক'ত যাব ঠিক আছে কেতিয়াবা কি হয় ইলেকশ্যনৰ সময়ত এই ইণ্ডিয়া ভিক্সটো বহুত বাঢ়ি যায় দেখিছেনে কিমান বাঢ়ি গৈছে এইখিনি ইলেকশ্যনৰ সময়ত বা কেতিয়াবা কি হয় এই ইলেকশ্যনৰ সময়ত এইটো ইমান ধৰণৰ হয় কেতিয়াবা ধৰক ইণ্টাৰেষ্ট ৰেট যেতিয়া হাইক হয় বা কাইলৈ যদি ইণ্টাৰেষ্ট ৰেট কিবা এটা থাকে বা ছাম কাইণ্ড অফ আনইউজুৱেল কিবা ধৰি লোৱা আই থিংক 2 মাৰ্চতো আছে 2 ফেব্ৰুৱাৰীত 2 এপ্ৰিলত যে এতিয়া আছে আমাৰ ৰিভাৰ্ছ টেৰিফৰ সেইটো কাৰণে চাগে এইটো আকৌ এতিয়া আমি গ্ৰীণত গৈছে দ্য ভিক্সটো অলপ আকৌ বাঢ়ি গৈছে কাৰণ কি হয় নাজানো ইউএছৰ লগত আমাৰ ৰিভাৰ্ছ টেৰিফৰ যোনটো 2 এপ্ৰিলৰ পৰা এইটো ষ্টাৰ্ট হ'ব বুলি কৈছে এনিৱে দিছ ইজ ওৱান এইটো চাওঁ আমি তাৰ উপৰি আমি তাৰপিছত ৰাতি আমি চাই লওঁ এইটো নেজডেকটো চাওঁ নেজডেক কি হৈ আছে কেনেকুৱা ধৰণৰ কিমান ডেইলি এতিয়া ইমান অ'কে গ্ৰীণ বাট অ'কে দে আৰ নট গিভিং ইনে মেজৰ একো হেৰি দিয়া নাই কিমান ইয়াত যদি চাওঁ 0.39 অলমষ্ট ফ্লেটে আছে ডো জোনছ আমি নাচাওঁ ডো জোনছ মেইনলি অ'কে আমি চাব পাৰোঁ বাট ডো জোনছ কি হয় তোমাৰ ইটছ একচুৱেলি ইকুৱেল ৱেইটেড ইণ্ডেক্স হয় চ' মেইনলি আমি S&P 500 চাওঁ S&P 500টো আমি চাওঁ ইউএছত ইমান একো নাই মষ্ট চ' মই গিফ্ট নিফটিৰ পিছত ইউএছ মাৰ্কেটকে চাওঁ কি মেজৰ কিবা এটা হৈছে নেকি তাৰ নেক্সট আমি চাওঁ কি অ'কে ঠিক আছে আমি অ'কে লাইক চ' মই এইটো কি কৈছোঁ যে ৱাই ডিড দ্য মাৰ্কেট ফল চ' মাছ এণ্ড ৱাই ইজ ইট গোয়িং টু ছাষ্টেইন এনি মোৰ নাও মোৰ মতে হোৱাট ইজ ষ্টাৰ্টছ ৱাই ইট ফেল ডাউন ৱাজ ডেট কি লাইক কি হৈছে লাইক ডিউৰিং ডেট ফেল ডাউন ডিউৰিং ট্ৰাম্প যেতিয়া জিকাৰ মানে হেৰি হৈ গ'ল তেতিয়াৰ পৰা মাৰ্কেট ষ্টাৰ্টেড ফলিং ডেট ইজ ওৱান ঠিক আছে বাট মেজৰ ৰিজন ৱাইজ ডেট কি আমাৰ মাৰ্কেটে টপ এটা বনালে 26,200 300 মানত ঠিক আছে
Yeah, so this is the top. It made 26,300 almost. It made a top. Then it started falling. Mainly key it is also commensurate to the second and the third quarter results of our companies. Our company mainly mid cap or small cap and few large cap also very heavy. বহুত হাই পিড আছিলে, বহুত অভাৰভেলুড আছিলে, বাট তাহাঁতৰ সেই ছেকেণ্ড কোৱাৰ্টাৰ এণ্ড থাৰ্ড কোৱাৰ্টাৰ ৰিজাল্টছবোৰ কমেঞ্চুৰেট নহ'ল. তোমালোকে নিজৰ লগৰ চগৰবিলাকে কৰিব পাৰা, লাইক কি হয়, লাইক যদি মানে মোৰ লগৰে আছে যেনেকৈ তাৰ এনেকৈ ধৰণৰ এলফিল্ডৰ শ্ব'ৰুম আছে, কৈছোঁ মই কেনেকুৱা চেলছ, সেই কৈছে দাদা একেবাৰে বেয়া. আৰু কোনোবা আছে যেনেকুৱা যোনে এইবোৰ এনেকুৱা ছেক্টৰ বাজাজত কাম কৰে, মোৰ লগৰ এজনে আছে, সি কেলকাতাত থাকে, ৰিজনেল মেনেজাৰ হয়. তেওঁক সুধিছোঁ কেনেকুৱা চেল কেনেকুৱা, বাজাজৰ চেল কেনেকুৱা, সি কৈছে একেবাৰে বেয়া, ছেকেণ্ড কোৱাৰ্টাৰ সেইকাৰণে ৰিজাল্ট বেয়া, থাৰ্ড কোৱাৰ্টাৰ ৰিজাল্ট বেয়া. ইনফেক্ট IT কনজিউমাৰ ডিউৰেবলছৰ ৰিজাল্ট বেয়া, বহুত কনজিউমাৰ মানুহে অভাৰ স্পেণ্ডিং কৰা নাই, আমাৰ কনজিউমাৰিজিম বঢ়া নাই, সেইটো কাৰণে কি হৈছে বহুত কোম্পানীবিলাকৰ ৰিজাল্ট ইমান ভাল হোৱা নাই, কমেঞ্চুৰেট হোৱা নাই. যিমান সেইটো অভাৰ হাইপ হৈ আছিলে, অলৰেডি অভাৰ ভেলুড হৈ আছিলে ৰিজাল্টছ, আৰু GDP আমাৰ ইমান হেৰি নহ'ল ছেকেণ্ড আৰু থাৰ্ড কোৱাৰ্টাৰ, সেইটো কাৰণে আমাৰ আৰু এটা ইছ্যু এটা হৈ গ'ল. চ' সেইটো কাৰণে মাৰ্কেট ষ্টাৰ্টেড ফলিং. এণ্ড ছেকেণ্ডলি US তাৰপিছত কি হ'ল, আমাৰ ডলাৰ অলছ' ৰেইজড ভেৰি ডলাৰ এটা প্ৰব্লেম ইছ্যু হ'ল. ডলাৰ মেইনলি ইজ ৰিলেটেড টু আৱাৰ এক্সপৰ্টছ এণ্ড ইম্পৰ্টছ, ঠিক আছে. US ইণ্ডিয়া ডলাৰ ভেলু বহুত হেৰি হৈ গ'ল. চ' সেইকাৰণে আমি কি চাওঁ মই সেইটো আৰু এটা কওঁ. চ' দ্য ছেকেণ্ড পইণ্ট হুইচ চ' এইবোৰ চব মিলাই বিকজ অফ দিছ দ্য মাৰ্কেট ফেল ডাউন. বাট এতিয়া যে আকৌ কেলৈ ৰাইজ হৈছে, বিকজ এগেইন ট্ৰাম্পৰ কাৰণে US অলছ' ষ্টাৰ্টেড হেভিং, US মাৰ্কেট যে বহুত হাই ৰিটাৰ্ণ দিলে ফৰ লাষ্ট ফিউ মান্থছ, অলমষ্ট এ ইয়েৰ নাও, দে আৰ শ্বয়িং ইনিচিয়েল চাইন্স অফ দেৰ ইজ অলপ ক্ৰেকছ আছে বুলি, দেৰ আৰ চাম প্ৰব্লেমছ. এগেইন যদি আমি চ' নেক্সট বস্তু মই চাওঁ US 10-year ইল্ডটো, 10-year এইটো বণ্ড ইল্ডটো যদি চোৱা, ইট ৱাজ অলমষ্ট ৰিচড, ইট ৱাজ 4.8 4.9ৰ পৰা অলমষ্ট 0.5% পৰিছে. ডেট মিনছ কাম ডাউন টু 4.3%, which is a very good sign for India. So that is why again, so FIIs might have started, that is why major ki bahut FIIs have started maybe coming in slowly. Secondly, of course, amar jo 26,000 asile and itia the markets are at 22,000 23,000. Okay, so valuation are have become little bit of lucrative, and bahut enake good companies, bhal companies or আকৌ they have started buying. ঠিক আছে. So 10-year old to some, okay, it's good, this looks good. Secondly, আমি চাওঁ, this is called a dollar index. Dollar index is basically আমি কি চাওঁ কি তোমাৰ US যোনটো ডলাৰ, ইট ইজ ইন কম্পেয়াৰ্ড টু ভেৰিয়াছ দ্য মেজৰ আদাৰ কাৰেঞ্চিজ লাইক ব্ৰিটিছ পাউণ্ড হৈ গ'ল, কেনেডিয়ান ডলাৰ হৈ গ'ল, চুইডিছ ক্ৰনা হৈ গ'ল, তোমাৰ ইউৰো হৈ গ'ল, এইকেইটাৰ লগত যিকেইটা ইয়াৰ ইণ্ডেক্সটো কেনেকুৱা ধৰণৰ, এইটো ইমান হাই হৈ গৈছিলে, US ডলাৰৰ প্ৰাইচ ইমান বাঢ়ি গৈছিলে. নাও ইট ইজ এগেইন ৰিডিউচ টু অলমষ্ট 1.0, হুইচ ইজ এ ভেৰি গুড চাইন. ছেইম আমি চাওঁ আমাৰ ইণ্ডিয়া ৰুপিটো, এইটো যদি চোৱা তোমাৰ ইয়াত মই উইকলি লগাই দিছোঁ. So this is the weekly chart. Weekly chart কি হয় 87 88 তোমাৰ হেৰি আছিলে, it has come down to now 86.7, almost এটকা 87.6ৰ পৰা 86 এক টকা মানে হেৰি হৈছে. So which is a very good sign. That is another very good for the Indian market. Finally আমি ব্ৰেণ্ড চাওঁ, ব্ৰেণ্ড মানে সেইটো ক্ৰুড অইলছ যদি চোৱা তুমি, it is 72 is very good for the Indian market, হয় না. It is quite good for the Indian, 80 rupees 90 rupees dollars আছিলে আগতে বাৰু আৰু বেছি আছিলে, বাট ইটছ গুড চাইন ফৰ 71 72 ইজ ভেৰি গুড ফৰ দ্য ইণ্ডিয়ান মাৰ্কেট. চ' এইকেইটা মেইনলি চাওঁ. অফক'ৰ্ছ গ'ল্ড চাওঁ, গ'ল্ডৰ প্ৰাইচটো এনেই জেনেৰেলি চাওঁ, গ'ল্ড কি হৈ আছে, গ'ল্ড ইজ অফক'ৰ্ছ ৰাইজিং, ভেৰি গুড ৰিটাৰ্ণ দি আছে. এতিয়া আগত কিমান ছাষ্টেইনেবল হ'ব আমি নেজানো, বাট আমি ভাবি আছিলোঁ $3,000 per dollar হ'বনে নাই, বাট ইটছ অলমষ্ট ক্ৰছ নাও $3,000. ছেকেণ্ডলি তোমাৰ চিলভাৰটো চাওঁ, but silver is okay. Silver is very good return di ase. Silver has got some utility in the markets because of semiconductors and various other heavy batteries and all that things. But although silver is used, has got real world usage, but gold is used as the major hedging, hedging asset. So gold to ami khosake sabo lage. So these are the two main things which is there. But again, that is not related to the মানে মই সেইটো মাৰ্কেটৰ কথা কোৱা নাই, মাৰ্কেটটো পৰিলেহে এইটো মিনছ এইটো ৰিলেটিভ হয়, বাট দিছ ইজ নট ওৱান অফ দ্য ৰিজনছ ৱাই দ্য মাৰ্কেট গোজ আপ. চ' এনিৱে, চ' মই এইকেইটা বস্তু চাওঁ. এণ্ড আজি এজ ইউ কেন চি নিফটি মিড cap is given 1.12%. Thereafter I see the small cap which is given 0.98. IT index is given 0.14, and this is like realty also given. বহুত দিনৰ পৰা realty বহুত বেয়া পাৰফৰ্ম কৰি আছিলে, ঠিক আছে, but it has again started coming up. এইটো হ'ল weekly, many weeks realty was not good.
finally this is the PSU which was also not giving good results এতিয়া আকৌ ওপৰলে উঠি আহিছে so এইকেইটা আমি মেইনলি চাওঁ এতিয়া আকৌ মই অলপ ডিস্টিংক্টলি মই তাৰ পিছত তোমাৰ FII ডাটাটো চাওঁ FII যদি তোমালোকে চোৱা so okay this is the daily and this is the monthly basically FII DI এই ওপৰখিনি DI as you can see তলৰ এই purple color এইটো মাৰ্কটো হ'ল তোমাৰ হেৰি Nifty এইটো এইখিনি হ'ল bluish টো তোমাৰ FII আৰু ওপৰটো হ'ল তোমাৰ DI ঠিক আছে so এইটো Nifty commensurate with Nifty what is the DI and FII so you can see October the selling started majorly the selling huge selling started from October onwards continuously selling November ইমানখিনি হ'ল December অলপ কমি গ'ল ঠিক আছে then finally January huge selling February huge selling March অলপ relatively reduce হৈ গৈ আছে now actually March selling asile kintu for the last 5-6 days it has drastically reduced in fact we have started getting positive so ekita jodi soa tumi yat moi jodi saw FII history so if I look at it here so you can see here so 21st March 7,470 বহুত দিনৰ মূৰত ইমান ডাঙৰ বাইং এটা হৈছে and আজি যেটো মই দেখিছো 3% report I am sure এতিয়ালৈকে ৰিজাল্ট অহা নাই but I am sure এতিয়ালৈকে almost আজিও FII বুলিছে হ'ব লাগে so 2 days huge buying 3 days huge buying but so March auto continuously adding to 11,000 crores areas so these are the major reasons where I see and FII mainly kele ghuri aise mo because of hey junkita FII buying to মই correlate কৰিছো এটো কাৰণে যেনেকৈ ধৰিলো তোমাৰ ডলাৰ ইনডেক্স তোমাৰ ধৰিলোৱা again মানে market demand পৰিলে so the base is reduced है ना so and also there are like few things which the government has done really well one is that ki of course the income tax যোনটো তোমাৰ হেৰি হ'ল 12 লাখ টকালে নাইকিয়া হৈ গ'ল and also the interest rate at a reduction of 0.25% and there are chances ki further reduction hobo which is a major boost to the economy but it will take time it will to take effect but again market ki hoy market a future heri kore so they are again factoring in iman ma lole they had factored in so many things and now they are I think maybe they will consolidate and slowly start moving up and hey so anyway so these are the major things which I look into let's see kali ki eta result diye moi too I am taking a little bit of bullish stand and I do like more mainly portfolio to ase and tar logot moi olof hedging koro with lot of options in coming videos I will discuss you what ETF is all about and why it is so good to invest in the ETFs so stay tuned and have a great evening thank you